নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱী আজি শাওনৰ মাহৰ প্ৰথম সোমবাৰ নহয়নে অলপমান মই প্ৰসাদ বনাবলৈ লৈছোঁ কেনেকৈ বনাম অলপমান প্ৰসাদ আপোনালোকক শ্বেয়াৰ কৰিলোঁ মোৰ ষ্টাইলত কেনেকৈ বনাম এয়া গংগাৰ পানী অলপমান ছটিয়াই ল'লোঁ গংগাৰ পানী শুদ্ধ কৰি ল'লোঁ এতিয়া ডেক্সিটো পাতিলোঁ এয়া চেনিৰ পানী বনাইছোঁ মই একাপ চেনি একাপ পানী দিছোঁ ইয়াতে কেইটামান ইলাচি দিম এয়া ইলাচি কেইটামান দিলোঁ লাড্ডুৰ কাৰণে এই পানীটো বনাইছোঁ কেইটামান লাড্ডু বনাম আটাৰে ভগৱানক দিবৰ কাৰণে কমকৈ বনাম বেছি নবনাম এয়া ইপিনে মোৰ পায়স বনি আছে পায়সখিনি হৈ যাব ইয়াতে মই এতিয়া কিচমিচ আৰু কাজু কেইটামান দি দিম পায়সখিনিত চেনি দিলোঁ হৈ গৈছে ৰেডি হৈ গ'ল এই ভোগখিনি পুৰা ৰেডি হৈ গ'ল চেনিৰ পানীটো ৰেডি হৈ গ'ল চেনিৰ পানী ৰেডি হৈ গ'ল প্ৰথমতে মই ঘিউত অলপ কাজু কেইটা ভাজি ল'ম ঘিউ 3 চামুচ দিলোঁ
এয়া আটা একাপ দিলোঁ। আটাখিনি ভালদৰে ভাজি ল'ম। আটা ভজা হৈ গ'ল। এতিয়া কাজু কেইটামান দিম ইয়াতে। কাজু ভাজি থোৱা কাজু কেইটা মিক্স কৰি দিলোঁ। এতিয়া মই চেনিৰ পানীখিনি বনাইছিলোঁ যে ইয়াতে মিক্স কৰি দিম। এই ৰেডি হৈ গৈছে, ধুনীয়া হৈছে। এয়া বহুত গৰম আছে, ভাঙিবই পৰা নাই। এয়া চাওকচোন। পুথিখন অকণমান পঢ়োঁ, হনুমান চালিচাখন মই সদায় পঢ়োঁ। অসমীয়াটো পঢ়োঁ, হিন্দীটো পঢ়োঁ। আজি অসমীয়াখন পঢ়ি অলপমান শুনাওঁ আপোনালোকক। কিবা ভুল ভ্ৰান্তি হ'ব পাৰে, নাজানিব পাৰোঁ, অলপমান পঢ়ি দিওঁ। চালিচাখন মই সদায় পঢ়োঁ। হনুমান বন্ধা প্ৰথমতে শ্ৰীৰামক স্তুতি কৰিব লাগে। হনুমান চালিচা পঢ়াৰ আগতে অকণমান শ্ৰীৰামক প্ৰাৰ্থনা কৰোঁ। জয় শ্ৰীৰাম। মহলে মুৰতি তব মাৰুত নন্দন,
অমঙ্গল দূৰ কৰা বিঘ্ন বিনাশন পৱন তনয় ঘন সৰ্বহিতকাৰী হৃদয়ে বিৰাজ কৰা ৰক্ষকুলয়ৰী শ্ৰী গুৰু চৰণ পদ্ম স্মৰি মনে মনে কোটিবাৰ প্ৰণাম গুৰুৰ চৰণে শ্ৰী ৰামৰ চৰণ পদ্ম কৰি স্মৰণ চতুৰ্বৰ্গ ফল যেন লহু অনুক্ষণ বুদ্ধিহীন ময়তি পৱন কুমাৰ গুচুৱা মনৰ ক্লেশ মনৰ বিকাৰ জয় জয় হনুমান গুণৰ সাগৰ জয় হে কপীশ প্ৰভু দয়ায়াদা শ্ৰী ৰামৰ দূত তুমি অতি বলৱান অঞ্জনাৰ পুত্ৰ তুমি পৱন সুত নাম মহাবীৰ বল্লভী তুমি হনুমান সুমতি নাশিয়া কৰা সুমতি প্ৰদান কাঞ্চন বৰণ তজু তুমি হে কুবেশ কৰ্ণত কুণ্ডল কুচি কুচি হে কেশ গোটেই চালিচাখন পঢ়ি শুনোৱা নাই আপোনালোকক আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব লাইক কৰিব ছাবস্ক্ৰাইব কৰিব